cough syrup. Yeah, man. So many people are drinking it. Everything here is down. We've got a generation to lose if the government does not step up. This one makes us feel better. Hi. নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'লৈ মই ডক্টৰ জ্ঞানুল হক সিকদাৰ লাষ্ট ভিডিঅ'ত আমি আলোচনা কৰিছিলোঁ নাৰ্কটিক ড্ৰাগছৰ বিষয়ে আজি আমি আলোচনা কৰিম আপোনাৰ কোডিনৰ বিষয়ে যেটো আপোনাৰ নাৰ্কটিক ড্ৰাগছ হিচাপে গণ্য কৰা হয় কোডিনৰ সাইড ইফেক্টবোৰ কি আৰু এটো ওভাৰডোজ লৈ আমাৰ মানে কেনেকৈ এডিকশন আহি পৰে এইবিলাক সকলো বিষয়ত আমি আজি এইটো ভিডিঅ'ত আলোচনা কৰিম তো ভিডিঅ'টো স্কিপ নকৰি আপোনালোকে একেলগে চাব বুলি মই আশা কৰিছোঁ জেনেৰেলি আপোনাৰ দেখা পোৱা যায় আছে যে মানুহে লাহে লাহে কোডিনৰ ওভাৰডোজ লৈ আছে মানুহে ইয়াৰ মানে অপব্যৱহাৰ কৰি আছে লাইক মানে মানুহে ভাবে যে মোৰ কাম বহুত বেছি হৈ আছে মোৰ এতিয়া অলপ সোনকালে কাটো ভাল হ'ব লাগে বা ৰাতি মোৰ টোপনি বেছি ক্লিয়াৰ হোৱা নাই বা মোৰ গাটো বেছি ভাল লগা নাই তো কি জানি মানে আপোনাৰ কফ সিৰাপটো মানে অলপ বেছিকৈ ল'লে আমাৰ কাটো অলপ সোনকালে ভাল হ'ব বুলি এনেকুৱা মানুহে ভাবে এনেকুৱা ভাবি মানুহে কি কৰি আছে আপোনাৰ কফ সিৰাপটো লাহে লাহে দিনে দিনে মানুহে ওভাৰডোজ মানে ব্যৱহাৰ কৰি আছে কিন্তু আলটিমেটলি কি হৈ আছে আলটিমেটলি কিছুদিন পাছত মানুহজনে মানে গম পাই আছে যে মানে লাহে লাহে এনেকে মানে এদিন দুদিনকৈ মানে বস্তুটো অলপ ওভাৰডোজ ইউজ কৰি লাষ্টত যায় মানুহজন এটা এডিকশ্যনত আহি পৰিছে মানুহজন ফিজিক্যালি সেই কোডিনৰ ওপৰত মানুহে মানে হেৰি হৈ আছে নিৰ্ভৰশীল হৈ আছে আজিকালি কি হৈছে মানে আমাৰ গাঁৱত আজিকালি আমাৰ সোসাইটিত এইটো এটা ট্ৰেন্ড আহি গৈছে মানুহে আগত দেখা পোৱা গৈছে যে বহুত মানুহে আগত মানে হেৰি কৰিছে মদ খাইছে কিন্তু আজিকালি মানুহে মদ নাখায় আজিকালি মানুহে দিনে দিনে কি হৈ আছে আপোনাৰ মদ খালে স্মেল ওলায় বেয়া গোন্ধ ওলায় তো মানুহে মদ খোৱাটো লাহে লাহে এৰি দি আপোনাৰ মানুহে মানে আপোনাৰ মানে কেমিকেল সাবষ্টেন্সবোৰ মানে ইউজ কৰি আছে লাইক আপোনাৰ কফ সিৰাপ আপোনাৰ স্লিপিং পিল বা পেইন কিলাৰ এইবিলাক মানুহে দিন যায় আছে আৰু বেছি বেছি ইউজ কৰি আছে বিশেষকৈ আমাৰ গাঁও অঞ্চলবোৰত ইন জেনেৰেলি আপোনাৰ কোডিনটো আপোনাৰ উইদাউট প্ৰেছক্ৰিপশ্যন বা ডক্টৰৰ বিনা অনুমতিত কোনো পেচেণ্টক দিয়া নহয় আপোনাৰ কোনো দোকানৰ পৰা আপুনি কিনিবও নোৱাৰে কিন্তু এটা মানে হেৰি দেখা পোৱা যায় আছে আজিকালি মানে এইটো ব্লেক মাৰ্কেটত আপোনাৰ বহুত চলিছে মানুহে মানে আপোনাৰ ফাৰ্মাচীবোৰত উইদাউট প্ৰেছক্ৰিপশ্যন এইটো বিক্ৰী কৰি আছে বা এইটো ৰাখি আছে ষ্টকত মানে এইটো আমাৰ গাঁৱৰ ভিতৰত মানে এইবিলাক বস্তু বহুত মানে ইউজ হৈ আছে মিছ ইউজ হৈ আছে লাইকলি আপোনাৰ দিনে দিনে আপোনাৰ কোডিন যিটো আপোনাৰ কোডিনৰ ইউজটো বাঢ়ি যায় আছে দিনে দিনে মানুহে এইটো মানে এডিকশ্যনত হেৰি হৈ আছে আহি আছে চাওক আপোনাৰ কোডিনটো বহুত ডেঞ্জাৰাছ এটা ঔষধ হয় আপোনাৰ কোডিনৰ সাইড ইফেক্ট বহুত বেছি সাইড ইফেক্ট আছে যেটো আপোনালোকে গম নাপায় আপোনালোকে নাজানি বস্তুটো ইউজ কৰি আছে কিন্তু এটা দিনত আপোনালোকে মানে আপোনালোকৰ এনেকুৱা এটা অৱস্থা আহি পৰিব আপোনালোকে মানে উইদাউট কোডিন আপোনাৰ বডিত মানে কাম নকৰে আপোনাৰ ব্ৰেইনে আপোনাৰ উইদাউট কোডিন হেৰি নকৰে কাম নকৰে দেখা পোৱা যায় আপোনাৰ মদতকৈ এইটো মানে বহুত ডেঞ্জাৰাছ চাওক আপুনি কাহ হ'লে এইটো কিছুমান সময়ত ডক্টৰে প্ৰেছক্ৰাইব কৰে বা আপুনিও লয় তো এইটো মানে আপোনাৰ কফৰ কাৰণে ল'লেও কিছুমান সময়ৰ কাৰণে এটা নৰ্মেল পেচেণ্টে যদি মানে নৰ্মেল ড'জ লয় তথাপিও তাৰ গাটো কি হয় অলপ সময়ৰ কাৰণে মানে তাৰ ভাল লাগে অলপ সময়ৰ কাৰণে মানে অলপ এটা ছেটিছফেকশ্যন পায় এইটো মানে হেৰিৰ কাৰণে নহয় যে কোডিনৰ কোনো সাইড ইফেক্টৰ কাৰণে নহয় বা কোনো এইটো ইফেক্টৰ কাৰণেও নহয় এইটো কোডিনৰ এটা মানে জেনেৰেল চিম্পটমছ এটা মানে এইটো কোডিন ল'লে জেনেৰেলি এইটো হয় এতিয়া কি হৈ আছে মানুহে এটা ফাৰ্ষ্ট টাইমত লৈ আপোনাৰ ফাৰ্ষ্ট টাইমত আপোনাৰ কাহ হয় সেইকাৰণে মানুহে এইটো ব্যৱহাৰ কৰে কিন্তু যেটো মানে মানুহে চাই মানে মই মানে টেনচনৰ পৰা অলপ ৰিলিফ পালোঁ দেখোন তো সেইটো মানুহে কি কৰে অলপ কাহ হওঁতে নোহোৱাতে আকৌ কোডিন লয়
অলপ মানে দিন যাই আছে আৰু আপোনাৰ কোডিনটো ইউজ মানুহে বেছি কৰি আছে তো লাষ্টত এটা সময়ত যাই কিনে দেখা পোৱা যায় মানুহতে ফিজিকেলি সেইটো আপোনাৰ কোডিনৰ ওপৰত হেৰি হৈ যায় ডিপেণ্ডেণ্ট হৈ যায় যেতিয়া মানুহ এজনে আপোনাৰ কোডিনটো আপোনাৰ ৰেগুলাৰ বেচিছ আপোনাৰ কনজিউম কৰে তেতিয়া মানুহত মানে আপোনাৰ যিবিলাক নাৰ্কটিক ড্ৰাগছ লাইক আপোনাৰ কোডিন মানে এইবিলাক ড্ৰাগছৰ কি হয় আপুনি মানে আপুনি ঔষধটো কনজিউম কৰিলে তাৰপিছত এইবিলাক ঔষধে আপোনাৰ আকৌ কি কৰে আপোনাৰ উইথড্ৰ মানে কি কৰে আপোনাৰ এটা সময়ত দেখা পোৱা যায় আপুনি কোডিন নল'লে আপোনাৰ ভাল নালাগে গাটো ভাল নালাগে আপোনাৰ ভালকৈ টোপনি নহয় আপুনি খাব নোৱাৰে তাৰপিছত আপোনাৰ মানে কিবা ডিপ্ৰেশ্যন যে হেৰি মানে ফিল হয় ডিপ্ৰেশ্যন লাইক ফিল হয় আপোনাৰ ভয় লগা এটা ভাৱ আহি যায় ভিতৰত এনেকুৱা হয় এইটোকে আপোনাৰ মেডিকেল ভাষাত উইথড্ৰ বুলি কয় তো এট ফাৰ্ষ্ট আপোনাৰ কোডিনটো উইদাউট প্ৰেছক্ৰিপশ্যন বা ডক্টৰে দিয়া ড'জৰ মানে বেছিটো ল'ব নালাগে যিটো আপোনাৰ ডিউৰেশ্যনৰ কাৰণে যিটো সময়ৰ কাৰণে আপোনাক এইটো দিয়া হয় যিখিনি ড'জ দিয়া হয় আপুনি সেইখিনিয়ে ল'ব লাগে ইয়াতকৈ বেছি ল'ব নালাগে আমি কথা পাতোঁ আপোনাৰ যিটো কোডিন আছে কোডিনৰ ছাইড ইফেক্টবোৰ কি কি কোডিন আমি ডেইলি ল'লে আমাৰ ইয়াৰ পৰা আমাৰ গাত কি কি ক্ষতি হ'ব পাৰে এইটো আমি জনাটো বহুত দৰকাৰ কাৰণ আমাৰ ছ'চাইটিত মই পাৰ্চনেলি মই দেখা পাওঁ মানে বহুত সৰু সৰু ল'ৰা ছোৱালীয়ে আপোনাৰ কোডিনটো ইউজ কৰি আছে তো এইটো বস্তু মানে আৰু এইটোৰ বিষয়ে কোনো ডক্টৰে বা আপোনাৰ বহুত মানে সাংবাদিক আছে বহুত আপোনাৰ মানে কণ্টেণ্ট ক্ৰিয়েটৰ আছে সিহঁতে মানে এইটো বিষয়ত আপোনাৰ খুলি কথা নকয় যে আমাৰ ছ'চাইটিত কেনেকৈ কোডিনৰ ইউজ মানে হৈ আছে কোডিন খালি কি হয় এইটো মানে পাব্লিকলি কোনেও নকয় তো এইটো বস্তু আমি ক'ব লাগিব সকলোকে আমি বুজাব লাগিব তো আপোনালোকে এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব যাতে যিবিলাক মানুহে ইউজ কৰি আছে ভিডিঅ'টো চাই আৰু সিহঁতে এইটো ইউজ কৰা বাদ দিয়ে এতিয়া এইটো কফ চিৰাপ আচলতে বিশেষকৈ ব্যৱহাৰ কৰা হয় আপোনাৰ পেচেণ্ট এটাৰ যেতিয়া এলাৰ্জিক কফ হয় বা আপোনাৰ আপোনাৰ ড্ৰাই কফৰ কাৰণেও ইউজ কৰা হয় কিছুমান সৰু ল'ৰা ছোৱালীৰ যেতিয়া ডায়েৰিয়া হয় সেইটো সময়তো প্ৰেছক্ৰাইব কৰা হয় বা আপোনাৰ চাৰ্জাৰীৰ সময়তো এইটো আপোনাৰ ব্যৱহাৰ কৰা হয় যাতে আপোনাৰ চাৰ্জাৰীৰ সময়ত মানুহজনৰ বাইচাঞ্চ যদি কাহ হৈ যায় বা কোনোবাই কাহে তেতিয়া চাৰ্জাৰী কৰাত অসুবিধা হয় এইটো অসুবিধা যাতে নহয় তাৰ কাৰণে ডক্টৰে চাৰ্জাৰীৰ সময়ত এইটো ইউজ কৰে চ' ইয়াক আমি ইমাৰ্জেঞ্চি মেডিচিন হিচাপেও বা ইমাৰ্জেঞ্চি কফ চিৰাপ হিচাপেও আমি কওঁ তো দেখা পোৱা যায় আপোনাৰ কফ চিৰাপটো যেতিয়া আমি ডেইলি বেচিছ আপোনাৰ ইউজ কৰোঁ তেতিয়া আমাৰ গাটো বহুত ভাল লাগে আমাৰ ব্ৰেইনৰ পৰা যিটো আপোনাৰ ডপামাইনটো আপোনাৰ ৰিলিজ হয় মানে মানুহজন বহুত হেপ্পী ফিল কৰে তাৰপিছত আপোনাৰ গাত যদি কোনো পেইন থাকে পেইনো ৰিলিফ হৈ যায় আপোনাৰ অলপ সময়ৰ কাৰণে এইটোও মানে আমাক বহুত আনন্দ দিয়ে কিছু সময়ৰ কাৰণে খন্তেক সময়ৰ কাৰণে আমাক আনন্দ দিয়ে কিন্তু আপুনি আননেচেচাৰীভাৱে যদি আপুনিও ইউজ কৰে তেনেহ'লে যদি আননেচেচাৰী কাৰণে আপুনি এবাৰ দুবাৰৰ আপুনি ইউজ কৰে আপুনিও হৈ যাব পাৰে মানে ফিজিকেলি ডিপেণ্ডেণ্ট এইটো কফ চিৰাপৰ ওপৰত আপোনাৰ গাটো আপোনাৰ উইথড্ৰ চিম্পটমছবোৰ আপোনাৰ গাটো হেৰি হ'ব দেখা দিব আপোনাৰ গাটো বহুত ধৰণৰ ছাইড ইফেক্টৰ দেখা দিব আপুনি যেতিয়া পুৱা উঠিব আপোনাৰ ডিজিনেছ ফিল হ'ব আপোনাৰ ভমিটিং ফিল হ'ব বা আপোনাৰ গাটো বহুত হেভি হৈ যাব আপোনাৰ মানে মাইণ্ডে বেছি আপোনাৰ কাম নকৰিব আপোনাৰ কেতিয়াবা দেখা যাব আপোনাৰ ব্লাড প্ৰেছাৰটো বহুত হাই হৈ যাব কেতিয়া আপোনাৰ ব্লাড প্ৰেছাৰটো বহুত ল' হৈ যাব আৰু কোডিনৰ এটা ইম্পৰ্টেণ্ট ৰুল হ'ল এতিয়া যেতিয়া এটা মানুহে এইটো ব্যৱহাৰ কৰে মানুহজন মানে আপোনাৰ কি হয় ইম'চনেলি এইটোৰ লগত এটাচ হৈ পৰে সেইকাৰণে যেতিয়া মানুহে এইটো নল'ব তেতিয়া কি হয় ইম'চনেলি আপোনাৰ ছেড হৈ পৰে তাৰ পজিটিভ কোনো মুড নাথাকে আৰু লাহে লাহে এটা সময়ত দেখা পোৱা যায় আপোনাৰ কিছুমান আপোনাৰ কি হয় বায়'কেমিকেল কিছুমান চেঞ্জ আমাৰ গাত আহি পৰে এইটো কেৱল আপোনাৰ কোডিনৰ ক্ষেত্ৰতে নহয় আপোনাৰ বহুত মেডিচিন আছে যিবিলাক ৰেগুলাৰভাৱে ইউজ কৰিলে
আপোনাৰ এইটো মানে এটা হেবিট হৈ যায় আপোনাৰ বডিয়ে এইটো লিটাৰেলি আপোনাৰ মানে এটা সময়ৰ পিছত আপুনি যেতিয়া মেডিচিনটো নল'ব আপোনাৰ বডিয়ে অট'মেটিকলি এইটো ডিমাণ্ড কৰিব আপোনাৰ মেডিচিনটো ল'ব মন যাব এইটো কিছুমান পেইন কিলাৰৰ ক্ষেত্ৰতো দেখা যায় বা আমাৰ গাঁৱত বহুত আপোনাৰ আস্থামাৰ বহুত হেৰি আছে পেচেণ্ট আছে কিন্তু এজমাৰ পেচেণ্টবোৰে কি কৰে আপোনাৰ আস্থালিন যিটো আপোনাৰ ইনজেকশ্যন আছে তো অনলি আপোনাৰ কি কৰে ডেইলি আস্থালিনৰ আপোনাৰ ইনজেকশ্যনটো ব্যৱহাৰ কৰে সিহঁতে অলপ সময়ৰ কাৰণে ৰিলিফ পায় আপোনাৰ আকৌ বেছি হ'লে আকৌ লয় কিন্তু এটা সময়ত যাই কিনে কি আপোনাৰ অলপ এজেড হোৱাৰ পাছত মানুহজনৰ আপোনাৰ ডেইলি এইটো মানে ল'ব লগা হয় এটা সময়ত যাই কিনে দিনত আপোনাৰ হেৰি কৰিব লগা হয় আপোনাৰ দিনত এবাৰ ইনজেকশ্যন ল'লে নহয় আপোনাৰ 2বাৰ 3বাৰকৈ ইনজেকশ্যন ল'ব লাগিব তাৰ পাছতে আপুনি ৰিলিফ পাব এনেকুৱা এটা ষ্টেজ আহি যায় তো আমাৰ কি কৰে আমাৰ বডিয়ে এইটো মানে অট'মেটিকলি আপোনাৰ ডিমাণ্ড কৰে এইটো কি হয় লাষ্টত যাই কিনে এটা বায়'কেমিকেলি আপোনাৰ কি হয় নিউৰ' ডিমাণ্ড হৈ যায় এইটো কফ চিৰাপৰ বাবে বা কিছুমান ঔষধৰ বাবে যদি আপুনি ঔষধটো ডেইলি বেচিছ আপুনি ইউজ কৰি থাকে তো চাওক আপোনাৰ যিকোনো এটা বেমাৰ হৈছে তো বেমাৰটো আপোনাৰ এনেকুৱা নহয় আপোনাৰ লাইক চাপ'জ আপোনাৰ জ্বৰ হৈছে আপুনি ফাৰ্ষ্টৰ দিন আপুনি অনলি পেৰাচিটামল ল'ব পাৰে ঠিক আছে আপোনাৰ জ্বৰটো কমিল আপোনাৰ জ্বৰ আকৌ আহিল তেতিয়া আপোনাৰ কি কৰিব লাগিব আপোনাৰ এটা পৰ্যাপ্ত পৰিমাণৰ ড'জ লৈ আপুনি এণ্টিবায়'টিক ল'ব লাগিব এণ্টিবায়'টিকটো ল'লে আপোনাৰ গাত যদি কোনো বেক্টেৰিয়েল ইনফেকশ্যনৰ কাৰণে আপোনাৰ জ্বৰ হৈছে সেইটো আপোনাৰ এণ্টিবায়'টিক ল'লেহে আপোনাৰ এইটো ঠিক হ'ব আপুনি অনলি পেৰাচিটামল খাই থাকিলে এইটো আপোনাৰ গুৰিৰ পৰা শেষ নহয় এইটো ভাল নহয় তো আপুনি ডেইলি এইটোৰ কাৰণে আপুনি পেৰাচিটামল লৈ থাকিব নালাগে আপুনি এবাৰ এণ্টিবায়'টিক ল'লে এইটো আপোনাৰ গুৰিৰ পৰা ভাল হৈ যাব তো এনেকুৱা যিকোনো বেমাৰৰ কাৰণে এটা মানে আপোনাৰ হেৰি আছে আপোনাৰ গুৰিৰ পৰা ঠিক হোৱাৰ ঔষধবোৰ আছে পদ্ধতিবোৰ আছে আমি সেইবিলাক ট্ৰিটমেণ্ট ল'ব লাগিব আপোনাৰ মানে এজমা হৈছে বুলি যে আপুনি ৰেগুলাৰ আপুনি এষ্টালিন আপুনি ইউজ কৰিব এইটো কৰিব নালাগে আৰু লাইক আপোনাৰ গাত কিবা পেইন হৈ আছে আপোনাৰ গাত কিবা বিষ হৈ আছে আপোনাৰ এইটো কাৰণে আপুনি ডেইলি যে আপুনি বিষৰ ইনজেকশ্যন ল'ব বিষৰ মেডিচিন খাব এইটো খাব নালাগে এটা সময়ত যাই কিনে এইটো ৰিজাল্টটো বহুত বেয়া পোৱা যায় আপুনি বিষটো আপোনাৰ গাত কিয় হৈছে ক'ৰ পৰা বিষটো হ'ল আপুনি সেইটো মানে চালি জাৰি উলিয়াই ডক্টৰৰ লগত আলোচনা কৰি আপুনি সেইটো মেডিচিনহে ল'ব লাগিব তাৰপাছত আপোনাৰ ডেইলি আপোনাৰ পেইন কিলাৰটো লৈ থাকিব নালাগে তো আমি আলোচনা কৰি আছিলোঁ কৰ্টিনৰ বিষয়ে আপুনি চাওক যদি আপুনি কোনোবা মোৰ বন্ধু বা কোনোবা মোৰ ভাই যদি মানে আপুনি ডেইলি বেচিছ যদি আপুনি কৰ্টিন ইউজ কৰি আছে আপুনি যদি কৰ্টিন ইউজ নকৰিলে আপুনি মানে ছ'চিয়েলৰ লগত আপুনি মিলিব পৰা নাই আপোনাৰ যদি ভাল নালাগে আপুনি সেইটো কাৰণে আপুনি কৰ্টিনটো যদি আপুনি ৰেগুলাৰ মানে ইউজ কৰি আছে তেনেহ'লে ইয়াৰ কাৰণেও আমাৰ হেৰি আছে ইয়াৰ কাৰণেও পদ্ধতি আছে যিটো আপুনি অৱলম্বন কৰিলে আপোনাৰ কৰ্টিনটো ইউজ কৰিব নালাগে আপুনি ডক্টৰৰ লগত আপুনি আলোচনা কৰক আপুনি পাৰ্চনেলিও আপুনি মোৰ লগত কথা পাতিব পাৰে ইয়াক আপোনাৰ নেচাৰেলি আপোনাৰ ইয়াৰ লগত হেৰি কৰিব পৰা যায় ডিল কৰিব পৰা যায় আপুনি যদি লৈ আছে কৰ্টিন আপুনি আজিৰে পৰা বন্ধ কৰক যদি আপুনি বেছি দিন হোৱা নাই লোৱাতে তেনেহ'লে আপুনি নেচাৰেলি আপোনাৰ গাই এইটো কি কৰিব কিছুমান অলপ 4-5 দিনৰ কাৰণে আপোনাৰ বেয়া লাগিব পাৰে আপোনাৰ লাইক চাওক জেনেৰেল যিবিলাক চিমটমছ আছে আপোনাৰ ষ্টমাক পেইন আপোনাৰ গাটো বিষ হোৱা তাৰপাছত আপোনাৰ হেডেক বা আপোনাৰ ভমিটিং বা লুজ মোশ্যন বা আপোনাৰ মানে অলপ ডিপ্ৰেশ্যন ফিল হ'ব এইবিলাক হ'ব পাৰে কিন্তু এটা 4-5 দিন যোৱাৰ পাছত আমাৰ গাত ইমিউনিটি ছিষ্টেম যিটো থাকে এইটোৱে আপোনাৰ নেচাৰেলি আপোনাৰ হেৰিৰ লগত আপোনাৰ বডিৰ লগত এইটো ডিল কৰি ল'ব আপুনি ইয়াৰ কাৰণে আপুনি প্ৰপাৰ এক্সাৰচাইজ কৰক আপুনি নিয়মিতভাৱে আপুনি পানী খাওক আৰু যিটো সময়ত আপোনাৰ এইটো মানে চিৰাপ আপোনাৰ ইউজ কৰিব মন যায় সেইটো সময়ত আপুনি বহুত বেলেগ এক্টিভিটিছ আছে আপুনি সেইবিলাক কৰক আপুনি কিতাপ পঢ়ক আপুনি গেম খেলক মিউজিক শুনক বহুত আপোনাৰ বেলেগ এক্টিভিটিছ আছে আপুনি সেইবিলাকলৈ বেছি গুৰুত্ব দিয়ক আপুনি মুডটো যাতে সেইটো সময়ত আপুনি মুডটো চেঞ্জ হৈ যায় আপুনি সেনেকুৱা এক্টিভিটিত আপুনি মনোযোগ দিয়ক যদি আপুনি তথাপিও এৰিব পৰা নাই আমাৰ চাওক বহুত ভাল ৰিহেব আছে
আপোনালোকে ৰিহাবত কণ্টেক্ট কৰিব পাৰে আপুনি বহুত ভাল ভাল ডক্টৰ আছে ইয়াৰ কাৰণে সাইকিয়াট্ৰিক আছে আপোনালোকে সিহঁতৰ লগত আপোনালোকে কণ্টেক্ট কৰক আপোনালোকে যাওক আপুনি কোডিনটো অনুগ্ৰহ কৰি আপুনি ইউজ নকৰিব এটা সময়ত যায় ইয়াৰ ফলাফল আপুনি যেতিয়া ইয়ং অৱস্থাত আছে আপোনাৰ ইমান মানে আপুনি ইফেক্ট দেখা পোৱা নাযায় আপোনাৰ হাত কিন্তু এটা সময়ত আপুনি কি হ'ব এটা সময়ত যাই কেনে মানে এইটো কোডিনৰ কাৰণে ইমান বেয়াকৈ আপোনাৰ ভুগিব লাগিব আপুনি মানে নিজে এতিয়া ফিল কৰিব নোৱাৰিব আমি এনেকুৱা বহুত পেচেণ্ট পাওঁ যি মানে 5 বছৰ 6 বছৰ 10 বছৰ আপুনি কোডিন ইউজ কৰাৰ পাছত মানুহজনৰ অৱস্থা লাষ্টত যে ইমান বেয়া হৈ যায় আপোনাৰ ইণ্টাৰনেল যিবিলাক অৰ্গেন আছে সেইবিলাক সুইলিং হ'ব ষ্টাৰ্ট কৰে তেতিয়া আপোনাৰ মানুহটো আমাৰ ট্ৰিটমেণ্ট কৰাতে ইমান অসুবিধা হয় মানে যিকোনো ফিজিচিয়ানৰো বহুত অসুবিধা হৈ পৰে মানে এইটো ভালকৈ কিয় নহয় এইটো আপুনি লাষ্টত যায় আপুনি যদি 5 বছৰ 6 বছৰ 10 বছৰ পাছত এইটো ট্ৰিটমেণ্ট কৰিব যায় সেইটো সময়ত মানে ডক্টৰো বহুত অসুবিধাত পৰি যায় এইটো আপোনাৰ যিকোনো মেডিচিন খালেও এইটো ভালকৈ কিয় নহয় তো টাইম থকাতে আপোনালোকে সতৰ্ক হওক আপোনাৰ যদি ল'ৰা ছোৱালী মোৰ কোনো লগৰ বন্ধু আপোনালোকে ইউজ কৰি আছে তেনেহ'লে আপোনালোকে আজিৰ পৰা এইটো বাদ দিয়ক এইটো মই অনুগ্ৰহ কৰিছোঁ আপোনাৰ আমাৰ ছ'চাইটিটো আপোনালোকে ভাল কৰক ছ'চাইটিটো আমাৰ আগুৱাই যাব লাগে তাৰ কাৰণে আপুনি চিন্তা কৰক দুদিন পাছত মানে আপোনাৰো ল'ৰা ছোৱালী হ'ব আপোনাৰ ল'ৰা ছোৱালীয়ে যদি এইবিলাক ইউজ কৰে আপোনালোকে তেতিয়া আপোনালোকে মানে যিটো আপোনাৰ এটা কোডিন ইউজ কৰা বা মানে এইবিলাক সাবষ্টেন্স ইউজ কৰা যিটো আপোনাৰ যিবিলাক মানুহ আছে বা যিবিলাক ল'ৰা ছোৱালী আছে তাৰ ঘৰৰ মানুহে গম পায় যে এইটো মানে এইটোৰ কাৰণে তাৰ ঘৰত কিমান অসুবিধা হৈ আছে তো যিবিলাক মানুহে ইউজ নকৰে সেইবিলাক মানুহে গম নাপায় তো আপোনালোকে অনুগ্ৰহ কৰোঁ মই অনুগ্ৰহ কৰি আপোনালোকে এইবিলাক বাদ দিয়ক মই ৰিকুৱেষ্ট কৰোঁ ইয়াৰ কাৰণে আমাৰ বহুত সৰু সৰু ল'ৰা ছোৱালী আমাৰ ইয়ং জেনেৰেশ্যন আমাৰ নিউ জেনেৰেশ্যন সকলো বৰবাদ হৈ যাই আছে তো ইয়াৰ কাৰণে আপোনালোকৰ যদি গাঁৱত কিবা ষ্টেপ ল'ব লগা হয় যিবিলাক গাঁৱৰ মুখিয়াল মানুহ আছে আপোনালোকে ইয়াৰ কাৰণে ষ্টেপ লওক ইনশাল্লাহ আমিও ট্ৰাই কৰিম যাতে আমিও ইয়াৰ মানে হেৰি কৰিব পাৰোঁ বাধা দিব পাৰোঁ আমিও ইয়াৰ কাৰণে চেষ্টা কৰিম আপোনালোকেও চেষ্টা কৰিব তো মই ভিডিঅ'টো বেছি দীঘল নকৰোঁ ধন্যবাদ মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে যদি আপোনালোকে মোৰ ভিডিঅ'টো ফেচবুকত চাই আছে অনুগ্ৰহ কৰি আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট কৰিব ভিডিঅ'টো আগলৈ আপোনালোকে শ্বেয়াৰ কৰি দিব যাতে আপোনাৰ মানে ভিডিঅ'টো সকলোৱে চাব পাৰে যদি কোনোবা মোৰ ভাই বন্ধু আছে যে কোডিন ইউজ কৰি আছে সিহঁতলৈকে আপোনালোকে ভিডিঅ'টো আপোনালোকে পहुঁচাই দিয়ক যাতে সিহঁতেও কিবা এটা মানে কনফিডেন্স পায় যে না আমিও ভাল হ'ব পাৰিম মই এইখিনিয়ে কৈ মই ভিডিঅ'টো আজি মই শেষ কৰিছোঁ আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইবটো কৰিব লগ পাম নেক্সট ভিডিঅ'ত তাৰ কাৰণে ধন্যবাদ জয় অসম